ৱেলকাম টু ইটছ ৰফিক ছেবাৰ বিশেষ আপডেট এইবাৰ তোমালোকৰ ক্লাছ টেনৰ অসমীয়াৰ বুকখন চেঞ্জ হ'ব তাত এটা নতুন চেপ্টাৰ এড কৰা হৈছে চেপ্তাৰটোৰ নাম হ'ল উদ্যোগী হোঁহা মানে উদ্যোগ আমি কিয় বনাব লাগে উদ্যোগ মিনচ ইণ্ডাষ্ট্ৰি তাৰ বিষয়ে আলোচনা কৰা হৈছে চেপ্তাৰটোত আৰু সেই ছেইম চেপ্টাৰটো এম আই এল বেংগলী বড়ো আৰু এম আই এল হিন্দীটো এড কৰা হৈছে গতিকে তোমালোকে এম আই এল আছামিছ বেংগলী বড়ো বা হিন্দীৰ নিউ বুক কিনিব লাগিব আৰু লাষ্ট ইয়াৰ তোমালোকে নিশ্চয় গম পাইছা যে তোমালোকৰ ইংলিছ মেথছ ছাইন্স আৰু ছ'চিয়েলত ফিফ্টি পাৰ্চেণ্ট অবজেক্টিভ আছিল ছেইম ফৰ্মেটটো এইবাৰো ফ'ল' হ'ব তোমালোকৰ ইংলিছ মেথছ ছাইন্স আৰু ছ'চিয়েল ফিফটি পাৰ্চেণ্ট অবজেক্টিভ টাইপ থাকিব থিয়ৰীত আৰু ফিফটি পাৰ্চেণ্ট ডিছক্ৰিপ্টিভ হ'ব ডিছক্ৰিপ্টিভ মিনছ ৰিটাৰ্ণ লাইক টু থ্ৰী ফ'ৰ মাৰ্কচ আৰু তোমালোকৰ ইংলিছৰ ইণ্টাৰনেল মাৰ্কছ স্প'কেন ইংলিছ এপৰ থ্ৰুদি লোৱা হ'ব ইণ্টাৰনেল একজামিনেশ্যন গতিকে তোমালোকে তাত লগ ইন কৰি প্ৰেক্টিচ কৰি থাকিবা আৰু এক্সামৰ বিষয়ে তাতে তোমালোকে গম পাবা আৰু ক্লাছ নাইনত এটা নতুন ইলেক্টিভ ছাবজেক্ট এড কৰা হৈছে চাবজেক্ট ছাবজেক্টটোৰ নাম য়োগা এণ্ড ফিজিকেল এডুকেশ্যন চ' যিসকল ষ্টুডেণ্ট ফিজিকেল এডুকেশ্যনত আগ্ৰহী হয় বা য়োগাত আগ্ৰহী তেওঁলোকে সেইটো পাৰ্টিকুলাৰ ছাবজেক্টটো ল'ব পাৰা আই থিংক এতিয়া সকলো স্কুলত এভেইলেবল নাই কিছুমান স্কুলত আছে য'ত আছে তত তত তোমালোকে ল'ব পাৰা এইখিনি আছিল হাইলাইট এই বছৰৰ কাৰণে ছেবাৰ আৰু কিছুমান ইনফৰ্মেশ্যন আছে যেনেকৈ এই বছৰটোৰ অবজাৰভেঞ্চ মানে কি কি উদযাপন কৰিব লাগিব স্কুলত তাৰ লিষ্টখন আছে ইয়াত মই তোমালোকক দেখাই দিছোঁ অবজাৰ্ভেঞ্চৰ লিষ্টখন হ'ল এইখন এপ্ৰিল মাহত আমাৰ আছে ৱৰ্ল্ড ৱৰ্ল্ড হেল্থ ডে' আৰ্থ ডে' ৱৰ্ল্ড মেলেৰিয়া ডে' এইবিলাক স্কুলত অবজাৰভেশ্যন কৰিব লাগিব মানে জাষ্ট তাৰ বিষয়ে ষ্টুডেণ্টক জনাব লাগিব বা তোমালোকে জানিব লাগে ছাইন্স এণ্ড টেকন'লজি বিশ্ব শ্বহীদ দিৱস আৰু নাইণ্টিন মেথ যিটো বিশ্ব শ্বহীদ দিৱস আছে সেইটো স্পেচিয়েলি ফৰ বাৰাক ভেলী তাৰপিছত এইবিলাক পাৰ্টিকুলাৰ কিছুমান ডে' আছে যিবিলাক আমি স্কুলত অবজাৰ্ভ কৰিব লাগিব আৰু এটা কথা মন কৰিবা তিথি অৱ শ্ৰীমন্ত শংকৰদেৱ তিথি অফ মাধৱদেৱ লাচিত দিৱস বীৰ শিলাৰ দিৱস আৰ এডভাইজ টু অবজাৰ্ভ ইন স্কুল অলডো ডিজ ড'জ আৰ ডিক্লেয়াৰ ডেজ হলিডেজ এইবিলাকত আমাক হলিডে' দিয়া আছে কিন্তু স্কুলক চেলিব্ৰেট কৰিব দিছে গতিকে এইটো স্কুলে ডিচাইড কৰিব ৱেডাৰ ডে' উইল চেলিব্ৰেট অবজাৰ্ভ এতিয়া হোৱা আমাৰ কিছুমান বুকৰ নাম মিনছ ক্লাছ নাইন এণ্ড টেনত আমাক কি কি কিতাপ লাগিব তাৰ বুক লিষ্টখন ইয়াত মই দেখাই দিছোঁ ছেবা কেলেণ্ডাৰৰ পি ডি এফ লিংকটো মই কমেণ্ট ছেকশ্যনত এড কৰি দিম সেইটো পাৰ্টিকুলাৰ লিংকৰ পৰা তোমালোকে ইন ডিটেইলছ চাব পাৰা এতিয়া মই বুক লিষ্টখন দেখাই আছোঁ তোমালোকক প্ৰথমে মাৰ্ক ছিষ্টেমটো মাৰ্ক ছিষ্টেমটো এনেকৈ থাকিব নাইনৰ কাৰণে ইংলিছ থিয়ৰী নাইণ্টি ইণ্টাৰ্নেল টেন মেথছ নাইণ্টি টেন ছায়েঞ্চ নাইণ্টি নাইণ্টি টেন এডভান্সমেটছ নাইণ্টি টেন জিঅ'গ্ৰাফী নাইণ্টি টেন আৰু এম আইলত ডাইৰেক্টলি হাণ্ড্ৰেড আৰু তোমালোকৰ মাৰ্কছ আহিব এনেকৈ ইউনিট টেষ্টৰ পৰা টুৱেণ্টি পাৰ্চেণ্ট হাফেলিৰ পৰা থাৰ্টি পাৰ্চেণ্ট এনুৱেলৰ পৰা ফিফটি পাৰ্চেণ্ট আৰু থাৰ্টি পাৰ্চেণ্ট মাৰ্ক পালে তোমালোকে এক্সামত পাছ কৰিবা এইখন হ'ল বুক লিষ্ট তোমালোকৰ যিবিলাক বুক ক্লাছ নাইনত লাগিব ত' তোমালোকে নামখিনি মনত লিখি ল'ব পাৰা যিসকলে বাহিৰৰ পৰা কিনিবা বিশেষকৈ প্ৰাইভেট স্কুলৰ বাকী গভমেণ্ট স্কুলত সেইটো চৰকাৰে প্ৰভাইড কৰিব তাৰ কাৰণে কোনো চিন্তা নাই অসমীয়া সাহিত্য চয়নিকা নতুন এইখন লাগিব ক্লাছ নাইনৰ অসমীয়াৰ কাৰণে আৰু বৈচিত্ৰময় অসম ৰেপিড ৰিডাৰৰ কাৰণে লাগিব অসমীয়া ব্যাকৰণ জ্যোতি গ্ৰামাৰৰ কাৰণে লাগিব মেথছৰ কাৰণে গণিত বিজ্ঞান এইকেইটা লাগিব আৰু ছ'চিয়েলৰ কাৰণে ইতিহাস ছ'চিয়েল চাইন্স পাৰ্ট ওৱান ভূগোল ছ'চিয়েল ছাইন্স পাৰ্ট টু ৰাজনীতি আৰু অৰ্থনীতি বিজ্ঞান ছ'চিয়েল ছাইন্স পাৰ্ট থ্ৰী এই তিনিখন লাগিব সমাজ বিজ্ঞানৰ কাৰণে বা ছ'চিয়েল ছায়েন্সৰ কাৰণে আৰু গ্ৰামাৰৰ কাৰণে লাগিব এণ্ড এপ্ৰ'চ টু ইংলিছ গ্ৰামাৰ নামৰ বুকখন এডভান্স মেটছৰ কাৰণে লাগিব উৎসগণিত তাৰপিছত ভুগল ফৰ জিঅগ্ৰাফী ইতিহাস আৰু এই পাৰ্ট কেইখন বুক হ'ল অসমীয়া মিডিয়ামৰ কাৰণে ইংৰাজী মাধ্যমৰ কাৰণেও আছে তাৰ নামকেইটা হ'ল ইয়াত মই দেখাই দিছোঁ ইংলিছ মিডিয়ামৰ কাৰণে এইকেইটা লাগিব এইখন ইংলিছৰ কাৰণে বিহাই ফৰ ইংলিছ ম'মেণ্টছ ফৰ ইংলিছ মেথেমেটিক্স ছায়েঞ্চ হিষ্ট্ৰী ছ'চিয়েল চাইন্স জিঅগ্ৰাফী ছ'চিয়েল চাইন্স এইকেইখন বুক ইংলিছ মিডিয়ামৰ কাৰণে লাগিব আৰু তোমালোকৰ কম্পিউটাৰ ছায়েন্সৰ বুকখনৰ নাম হ'ল এণ্ড ইণ্ট্ৰডাকশ্যন টু কম্পিউটাৰ ছায়েঞ্চ ক্লাছ নাইন এণ্ড আৰু বহুত আছে ইলেক্টিভ ছাবজেক্টত এতিয়া ক্লাছ টেনৰ বুকৰ নাম এইকেইখন বুক আমাক ক্লাছ টেনত লাগিব তোমালোকে প'ষ্ট কৰি কিনে বুকৰ নামখিনি চাই ল'ব পাৰা এইবিলাক বুক ক্লাছ টেনৰ কাৰণে অসমীয়া সাহিত্য চয়নিকা নতুন গণিত বিজ্ঞান ইতিহাস ভূগোল নতুন উচ্চ গণিত আৰু ইংলিছ মিডিয়ামৰ কাৰণে ফাৰ্ষ্ট ফ্লাইট টুথপ্ৰিণ্টছ উইদাউট ফিট মেথেমেটিক্স চাইন্স হিষ্ট্ৰি জিঅ'গ্ৰাফী পলিটিকেল চাইন্স এণ্ড ইকনমিক্স নিউ এডভান্স মেথেমেটিক্স মডাৰ্ণ জিঅ'গ্ৰাফী মডাৰ্ণ ৱৰ্ল্ড হিষ্ট্ৰি এইবিলাক বুক লাগিব ক্লাছ টেনৰ কাৰণে আৰু হিন্দী মিডিয়ামৰ কাৰণে কেই কেইখন কিতাপ লাগিব এইকেইখন লাগিব খাচী খাচী মিডিয়ামৰ কাৰণে আৰু মিজো হামাৰ ছ' এইকেইখন আছিল বুক লিষ্ট যি তোমালোকৰ ছেশ্বন টুৱেণ্টি থ্ৰী টুৱেণ্টি ফ'ৰত লাগিব আৰু বিশেষকৈ আমি ছিলেবাছৰ বিষয়ে নেক্সট ভিডিঅ'টোত আলোচনা কৰিম ছ' ষ্টে টিউম থেংক ইউ ফৰ ৱাচিং চি ইন এ নিউ ভিডিঅ' টিলডেন টেক কেয়াৰ হেণ্ড বাই